নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আসাম। এল এছ জি আৰু আৰ চি বিৰ মাজত হোৱা খেলখনত এনেকুৱা এটা দৃশ্যাংশ দেখা গ'ল, যিটো দৃশ্যাংশ দেখাৰ পাছত সকলোৱে ক'ব যে এইটো এটা অন্যায় হ'ল। এল এছ জি টীমৰ অলৰাউণ্ডাৰ মাৰ্কাছ ষ্টইনিছে বেটিং কৰি আছিল। সকলোৱে ভাবিছিল যে মাৰ্কাছ ষ্টইনিছে ডাঙৰ ডাঙৰ হিটিং কৰি খেলখন এল এছ জিক জিকাবলৈ সক্ষম হ'ব। কিন্তু তেনেকুৱা এটা অৱস্থাতে আম্পায়াৰে এনেকুৱা এটা বল ৱাইড বল নিদিলে যিটো বল সাধাৰণতে ৱাইড বল আছিল বুলি বৰ্তমান সময়ত সকলোৱে মন্তব্য আগবঢ়াইছে। সকলোৱে কৈছে যে সেইটো ৱাইড বল দিব লাগিছিল, আৰু এই বলটো যিহেতু ৱাইড বল নিদিলে বল হিচাপে গণ্য কৰা হ'ল। তাৰ পাছত খঙত জ্বলি পকি উঠা দেখা গ'ল মাৰ্কাছ ষ্টইনিছক। তেখেতে এই সন্দৰ্ভত আম্পায়াৰকো বিভিন্ন ধৰণৰ কথা শুনোৱা দেখা গ'ল, গালি শুনোৱা দেখা গ'ল, বেয়া ভাষা শুনোৱা দেখা গ'ল, আৰু লগতে বিভিন্ন ধৰণৰ ৰিয়েকশ্যন দিয়াও দেখা গ'ল। বেট দলিওৱাৰ দৰে অৱস্থাও সৃষ্টি হ'ল। বেটখন দলিওৱা নাছিল যদিও তেওঁ দলিয়াই দলিয়াই শেষত মানে নিজকে ৰখাই দিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিল। তেনেকুৱা এটা অৱস্থাৰ সৃষ্টি হ'ল। এই অৱস্থাৰ কিয় সৃষ্টি হ'ল? কাৰণ যিটো বল ৱাইড বল নিদিলে তাৰ পাছত তেওঁ খঙতটো জ্বলি পকি উঠিলেই, তাৰ পাছৰ যিটো নেক্সট যিটো বল সেই বলটোতে তেওঁ বোল্ড হৈ পৰিল। হেজলবুডৰ যিটো বল আছিলে নেক্সট বলটোত তেওঁ বোল্ড হৈ পৰিল। আৰু বহুতে ক'ব বিচাৰিছে যে আম্পায়াৰজনে যিহেতু সেইটো ৱাইড বল নিদিলে, সেই ৱাইড বল নিদিয়াৰ বাবেই এক প্ৰকাৰে মাৰ্কাছ ষ্টইনিছৰ যিটো মগজ সেইটো কাম নকৰাৰ নিচিনা অৱস্থাৰ সৃষ্টি হ'ল। আৰু তেনেকুৱা অৱস্থাৰ পাছতেই খঙতে জ্বলি পকি যিহেতু মাৰ্কাছ ষ্টইনিছে আৰু হিটিং কৰিবলৈ গৈছিল, তেখেতে প্ৰতিশোধমূলকভাৱে আৰু মাৰিবলৈ গৈছিল। আম্পায়াৰৰ যিটো খং সেইটো বেটিঙৰ সৈতে মানে দেখুৱাব বিচাৰিছিল, আৰু তাৰ পাছতে তেওঁ বোল্ড হৈ গ'ল হেজলউডৰ বলত। তাৰ পাছত পুনৰ তেওঁ যেতিয়া আউট হৈ গৈছিলে, আউট হৈ যোৱাৰ সময়ত তেওঁৰ খংটো চাবলগীয়া আছিলে, তেওঁ বেট পুনৰ জোকাৰি জোকাৰি গৈছিল। আৰু এই কথাটো বৰ্তমান সময়ত সকলোফালে চৰ্চিত হৈছে। সকলোৱে কৈছে যে সেইটো ৱাইড বল আছিলে, আৰু এক প্ৰকাৰে আম্পায়াৰজনৰ বাবে ষ্টইনিছ আউট হ'বলগীয়া হ'ল। আম্পায়াৰজনৰ বাবে তেওঁ খং উঠিছিল তেনেকুৱাকৈ, আৰু বেয়া শব্দ ব্যৱহাৰ কৰিছিল, আৰু লগতে বেট জোকাৰা দেখা গৈছিলে। এই সন্দৰ্ভত আমি কিছুমান প্ৰতিক্ৰিয়া আপোনালোকক দেখুৱাবলৈ বিচাৰিম। টুইটাৰৰ জৰিয়তে প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে কিছুমান লোকে। চ' দেখিছে আম্পায়াৰজনে বহুত বেয়া আম্পায়াৰিং কৰিছে বুলি ক'ব বিচাৰিছে এজনে। আন এজনে ক'ব বিচাৰিছে যে আম্পায়াৰৰ চকু বেয়া বুলি ক'ব বিচাৰিছে। ঠিক সেইদৰেই বেয়া আম্পায়াৰিঙৰ বাবে গোটেই খেলটো বৰবাদ হৈ গৈছে বুলি আন এজনে ক'ব বিচাৰিছে। চ' আপোনালোকে কি ভাবে, সেইটো আম্পায়াৰৰ বাবে তেনেকুৱা অৱস্থাৰ সৃষ্টি হ'ল নেকি, খেলখন বৰবাদ হোৱাৰ নিচিনা অৱস্থাৰ সৃষ্টি হ'ল নেকি, এই সন্দৰ্ভত আপোনালোকে কমেণ্টত জনাবলৈ নাপাহৰিব। আৰু যদিহে ভিডিঅ'টো ভাল লাগিলে এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব। চেনেলটোত ক্ৰিকেট সন্দৰ্ভত আৰু ভিডিঅ' আছে, আপোনালোকে পচন্দ অনুসৰি ইচ্ছা অনুসৰি চাব পাৰে। তেতিয়ালৈকে ধন্যবাদ।